নমস্কাৰ বন্ধু-বান্ধৱীসকল আসাম এক্সাম টিপছ এণ্ড ট্ৰিক্সৰ নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো যিসকলে ইউনিফৰ্ম জব ভাল পায় তেওঁলোকৰ বাবে অতিকে ভাল খবৰ CISF অৰ্থাৎ সেন্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল সিকিউৰিটি ফৰ্ছে 249টা হেড কনষ্টেবল জেডি পোষ্টৰ বাবে এডভাৰটাইজমেন্ট প্ৰকাশ কৰিছে ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন ক্লাছ 10 আৰু ষ্টেট নেশ্যনেল ইণ্টাৰনেশ্যনেল গেমছ বৰ্ড ৰিপ্ৰেজেন্ট কৰা হ'ব লাগিব কেণ্ডিডেটজন ভাৰতীয় নাগৰিক হ'ব লাগিব লগতে বয়স 18 পৰা 23 বছৰ হ'ব লাগিব অৱশ্যে SC ST ৰ বাবে 5 বছৰ আৰু OBC ৰ বাবে 3 বছৰ লগতে ডিপাৰ্টমেন্টেল ক্যান্ডিডেটছৰ বাবে 40 বছৰলৈকে ৰেহাই থাকিব ইয়াৰ বাবে এপ্লিকেশন ফি 100 টকা অৱশ্যে SC ST ৰ বাবে আবেদন বিনামূলীয়া আবেদনৰ অন্তিমটো সময় 7 এপ্ৰিল 2022 সবিশেষ জানিবলৈ CISF ৰ অফিচিয়েল ৱেবসাইট CISFRECWT.in ভিজিট কৰিব পাৰে ভিডিওটি ভাল লাগিলে লাইক কৰিব আৰু এনে ধৰণৰ ইনফৰমেটিভ ভিডিও পাই থাকিবলৈ আমাৰ চেনেল সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ